हेलो फ्रेंड, वेलकम टू माय यूट्यूब चैनल। मैं রেজাক আর আপনাদের সাথে আরজেডকে ভিডিওটো আলোচনা কৰিম। খুবই গুৰুত্বপূৰ্ণ কিয়নো যিসকল ছাত্ৰ-ছাত্ৰীয়ে 2020 চনত হায়াৰ সেকেন্ডাৰী এক্সাম দিব তেওঁলোকৰ বাবে খুবই গুৰুত্বপূৰ্ণ এই ভিডিওটো, কিয়নো তেওঁলোকৰ কিছুমান সাবজেক্টৰ সিলেবাসটো হলনি হৈছে আৰু কোনখিনি হৈছে এইটো মই এ টু জেড এইটো ভিডিওত আলোচনা কৰিম। তো আপোনালোকে একফালৰ পৰা চাই থাকক আৰু আপোনালোকে এই নোটিছ বোৰ্ডটো যদি ডাউনলোড কৰিব বিচাৰে যে কোনখিনি সিলেবাস হলনি হৈছে তেতিয়াহ'লে লিংকটো মই ডিসক্ৰিপশনত দি দিম, নাইবা আপুনি আমাৰ ফেসবুক পেজ rzktutorial টিউটোৰিয়াল তাত গ'লে আপোনালোকে এই নোটিছখন পাই যাব। তো এতিয়া চাওক, ফিজিক্সৰ বাবে আপোনাৰ যিখিনি চেঞ্জ হৈছে সেইখিনি মই দেখুৱাম আৰু কোনখিনি চেঞ্জ হোৱা নাই সেইখিনিও দেখুৱাম। তে চাওক, ইউনিট এণ্ড টাইটলছ যে আগৰ যিবিলাক চেপ্টাৰ আছিল যে কাৰেণ্ট ইলেক্ট্ৰিচিটি সেইটোত আগৰ মাৰ্ক আছিল 7 মাৰ্ক আৰু এইবাৰ দিব 8 মাৰ্ক, মানে 1 মাৰ্ক বঢ়াই দিয়া হৈছে, বাকিবিলাক সেম আছে। পিছত 8 নম্বৰ যেটো আছে সেইটোত আছে এটম এণ্ড নিউক্লিক, সেইটোত এইবাৰ আহিব 6 মাৰ্ক। আগৰ আছিল 6 মাৰ্কটো, কিন্তু এইবাৰ আহিব 7 মাৰ্ক সেইটো চেপ্টাৰৰ পৰা। তাৰপিছত আপোনাৰ 10 নম্বৰত যেটো আছে কমিউনিকেশ্যন সিস্টেম, সেইটোত আগত আছিল 5 মাৰ্ক, কিন্তু এইবাৰ সেইটো চেপ্টাৰৰ পৰা আহিব 3 মাৰ্ক আৰু বাকি 2 মাৰ্ক এটম এণ্ড নিউক্লিয়াছ আৰু কারেন্ট ইলেক্ট্রিসিটি সেই দুটা চেপ্টাৰত ভগাই দিয়া হৈছে এক এককৈ। তো আপোনালোকে নতুন সিলেবাসখন পাই গ'লে তো আৰু এই সিলেবাসখন ডাউনলোড কৰিবলৈ ডিসক্ৰিপশনত লিংক আছে, তাৰ ভিজিট কৰিব আৰু তাৰ পৰা আপোনালোকে এই সিলেবাসটো ডাউনলোড কৰিব পাৰিব। তো ফ্ৰেন্ড, আজিৰ ভিডিও ইমানে। যদি ভাল লাগিছে নিশ্চয় আপোনালোকে এই ভিডিওটো শ্বেয়াৰ কৰি দিয়ক এতিয়াই। থ্যাংক ইউ।